অসমৰ সংগীত ক্ষেত্ৰলৈ আন এক দুঃখবৰ। শব্দযন্ত্ৰী দিগন্ত দাস ওৰফে সকলোৰে মৰমৰ বুলুদা আজি ৰোগাক্ৰান্ত। সংৰোপণ কৰিব লাগিব বৃক্ক। অসমবাসী মুখ্যমন্ত্ৰীক সহায় ভিক্ষা পৰিয়ালৰ। মুখ্যমন্ত্ৰী মহোদয় আৰু স্বাস্থ্যমন্ত্ৰী মহোদয় যেন অকণমান আমাৰ ফালে সহায় কৰে, সেইকাৰণে অনুৰোধ জনালোঁ। হয়, সকলোৰে পৰিচিত গুৱাহাটীৰ খানাপাৰা নিবাসী এওঁ শব্দযন্ত্ৰী দিগন্ত কুমাৰ দাস, সকলোৱে মৰমতে মাতে বুলুদা বুলি। যিগৰাকী শব্দযন্ত্ৰীয়ে কাম কৰিছে হাৰ্টথ্ৰব জুবিন গাৰ্গ, জুবলি বৰুৱা, ভৃগু আচুৰ্য কল্লোলকে ধৰি অসমৰ বহু কণ্ঠশিল্পীৰ সৈতে, কিন্তু দিগন্ত ওৰফে বুলুদা আজি অসুস্থ। অকামিলা হৈ পৰিছে বুলুদাৰ দুয়োটা বৃক্ক। যেন কাল অমানিশা নামি আহিছে বুলুদাৰ তিনিজনীয়া পৰিয়াললৈ। ঘৰৰ মূল মানুহজনেই অসুস্থ যেতিয়া, বন্ধ হৈ পৰিছে উপাৰ্জনৰ সকলো পথ। আত্মীয় আৰু বন্ধুবৰ্গৰ সহায়েৰে চলি আছে চিকিৎসা। চিকিৎসকৰ পৰামৰ্শ, শীঘ্ৰে বৃক্ক সংৰোপণ কৰিব লাগিব দিগন্ত কুমাৰ দাসৰ। বৃক্ক সংৰোপণৰ বাবে প্ৰয়োজন হ'ব প্ৰায় 25 লাখ টকা, কিন্তু হাতত নাই ফুটা কৰি। অন্ধকাৰ দেখিছে দুৰ্ভগীয়া পৰিয়ালটোৱে। সেয়েহে অসমবাসীৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ বুলুদাৰ কাতৰ আহ্বান, অকণমান সহায় কৰি মোৰ লগতে মোৰ পৰিয়ালটোক বচাওক। এতিয়া মোৰ আগষ্ট মানত মোৰ কিডনী ট্ৰেন্সপ্লেণ্ট হ'ব। এতিয়া গৈ গৈ মোৰ প্ৰায় 25-30 লাখ টকাৰ বাজেট। এতিয়া সেই অনুযায়ী ৰাইজৰ পৰা মই কিছু সহায় পাইছোঁ। স্বাস্থ্যমন্ত্ৰী তথা মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাম যে মোৰ লগতে মোৰ পৰিয়ালটোক বচাওক, নহ'লে মই মোৰ লগতে মোৰ পৰিয়ালটো শেষ হৈ যাব। আপোনালোক আপুনি ৰাইজে যেন মোক সহায় আগবঢ়াই, আপোনালোকৰ সাধ্য অনুযায়ী যেনেকৈ পাৰে মোক আগবঢ়াওক, ই আপোনালোকৰ ওচৰত প্ৰাৰ্থনা। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ৰ হাতত যিহেতুকে স্বাস্থ্য বিভাগটো আছে, তেখেতে যেন এই বাতৰিটো পাই চালি জাৰি মোক সহায় কৰে। শব্দযন্ত্ৰী দিগন্ত কুমাৰ দাসক সহায় কৰিবলৈ আপুনিও সাহায্য আগবঢ়াব পাৰে। পঞ্জাৱ নেশ্যনেল বেংকৰ 03-04-01-09-02-113 একাউণ্ট নম্বৰত অথবা 9864279266 নম্বৰত সহায় আগবঢ়াব পাৰে গুগল পে'ৰ জৰিয়তে। মুখ্যমন্ত্ৰী তথা সহৃদয়বানজনৰ অকণমান সহায় আশীৰ্বাদ স্বৰূপ হ'ব এই দুৰ্ভগীয়া পৰিয়ালটোৰ বাবে। কেমেৰা পাৰ্চন ব্ৰজেন হালৈৰ সৈতে পাৰ্থপ্ৰতিম ঠাকুৰীয়া, নিউজ লাইভ, গুৱাহাটী।